লকডাউনত ঘৰতে থাকি উপভোগ কৰিবলৈ নাপাহৰিব কাজিৰঙাৰ মনোমোহা দৃশ্য। বসন্তকালৰ আগমনত প্ৰকৃতিয়ে ন ৰূপ পায়। বসন্তকালৰ এনে সময়ত প্ৰকৃতিৰ মনোৰম সৌন্দৰ্য উপভোগ কৰিবলৈ বিভিন্নজনে বিভিন্ন ঠাইলৈ ভ্ৰমণ কৰে। কিন্তু কৰোণা মহামাৰীৰ সাম্প্ৰতিক পৰিস্থিতিৰ বাবে সকলো ঘৰতে বন্দী। কিন্তু আপুনি ঘৰতে থাকি প্ৰকৃতিৰ এনে নয়নাভিৰাম দৃশ্য উপভোগ কৰিবলৈ আমি আগবঢ়াইছোঁ আমাৰ এই প্ৰতিবেদন। হয়, আমি আপোনালোকক লৈ যাবলৈ ওলাইছোঁ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ দাঁতি কাষৰীয়া বিভিন্ন ঠাইৰ মনোমোহা দৃশ্যৰ মাজলৈ। পাহাৰ, ভৈয়াম, গছলতা আৰু তাৰ মাজেৰে শিলে শিলে ঠেকা খাই বৈ অহা নদীৰ কুলু কুলু শব্দ, কুঁহিপাতৰ মাজেৰে ওলাই অহা বিভিন্ন ৰং বিৰঙৰ বনৰীয়া ফুল, কৃষ্ণচূড়া, ৰাধাচূড়া, আজাৰ, সোণাৰু আদি ফুলৰ সৌন্দৰ্যত যেন হাঁহি উঠিছে প্ৰকৃতি। পথসমূহৰ কাষে কাষে প্ৰকৃতিয়ে পাৰি দিয়া ফুলৰ দলিচা, চাৰিওফালে সেউজময় আৰু প্ৰকৃতিৰ এনে পৰিৱেশৰ লগত আনন্দ আৰু মুক্ত মনেৰে বন্যপ্ৰাণীসমূহৰ বিচৰণ কৰা দৃশ্যই সকলোকে আপ্লুত কৰিছে। আৰু স্বতঃস্ফূৰ্তভাৱে মনৰ পৰা ওলাই আহিছে, সঁচাই কাজিৰঙা বৰ ধুনীয়া। কাজিৰঙাৰ পৰা ব্যুৰো ৰিপোৰ্ট, জননী লাইভ।